নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল লাইভলৈ মই দিবাকৰ দাসে স্বাগতম জনাইছোঁ। আৰু আমি পুৱাৰে পৰা দেখুৱাই আছোঁ কিদৰে হাতীমৰাৰ মাথাউৰি ভাঙি কলঙলৈ প্ৰৱেশ কৰা পানীয়ে এতিয়া প্লাবিত কৰিছে কলিয়াবৰ বিস্তীৰ্ণ অঞ্চল। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ শিলঘাটৰ পৰা জখলামন্দা সংযোগী যি গ্ৰাম্য পথ, আৰু দেখুৱাইছোঁ এয়া গ্ৰাম্য পথৰ ওপৰেদি বাগৰিছে কলঙৰ বাঢ়নি পানী। আৰু ক্ৰমান্বয়ে জলপৃষ্ঠ বৃদ্ধি হৈ আছে কলঙত, আৰু হুৰা হুৰে ব্ৰহ্মপুত্ৰৰ পানী কলঙলৈ বৈ আহি আছে। তাৰ ফলত পানীৰ যি জলস্তৰ কলঙৰ জলস্তৰ বৃদ্ধি হৈছে, আৰু যাৰ ফলত এনেদৰে এইটো হৈছে শিলঘাট জখলামন্দা সংযোগী গ্ৰাম্য পথ। আৰু গ্ৰাম্য পথৰ ওপৰেদি এই মুহূৰ্তত পানী বাগৰি আছে আৰু ক্ৰমান্বয়ে জলস্তৰ বৃদ্ধি হৈ আছে। আৰু পুৱাৰে পৰা আমি দেখুৱাই আছোঁ হাতীমৰাৰ ছুইচ গেটৰ কাষত যি হাতীমৰা মাথাউৰি ভাঙি পুৱা 10 বজাত কেনেদৰে ব্ৰহ্মপুত্ৰলৈ বৈ আহিছিল, ব্ৰহ্মপুত্ৰৰ পানী বৈ আহিছিল কলঙলৈ, আৰু যাৰ ফলত কলঙখন উফন্দি উঠিছে, আৰু যাৰ ফলত এতিয়া কলঙৰ দাঁতিকাষৰীয়া অঞ্চল প্লাবিত হৈছে, ঘৰ দুৱাৰ এৰি নিৰাপদ স্থানলৈ ইয়াৰ বন্যাত্ৰয় গতি কৰিছে। ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত, পথৰ কাষত, বিদ্যালয়ত আশ্ৰয় লৈছে এই স্থান এই কলংপৰীয়া ৰাইজে। কেইবাখনো গাঁৱৰ ৰাইজ ৰাজপথলৈ ওলাইছে গৰু ছাগলীৰ সৈতে সহ অৱস্থান কৰি। তাৰ সমান্তৰালকৈ এই মুহূৰ্তত আমি দেখুৱাই আছোঁ নিউজ 18 দৰ্শকসকলক যে বাঢ়নি পানীয়ে বুৰাইছে শিলঘাট জখলামন্দা সংযোগী পথ, আৰু এই পানীৰ মাজেদিয়ে যাতায়াত অব্যাহত আছে। আৰু পুৱাৰে পৰা দেখুৱাই আছোঁ আমি হাতীমৰাৰ যি বান্ধ ভাঙি ছুইচ গেটৰ কাষতে হাতীমৰা মাথাউৰি ভাঙি প্লাবিত হৈছে কলঙৰ বাঢ়নি পাৰণীয়ে পানীয়ে বুৰাইছে দাঁতিকাষৰীয়া অঞ্চল, আৰু ক্ৰমান্বয়ে জলস্তৰ বৃদ্ধি হৈ আছে। আমি ধাৰাবাহিকভাৱে আমি দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰ যোগে কিদৰে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে বুৰাইছে কলিয়াবৰ বিস্তীৰ্ণ অঞ্চল। কলঙত প্ৰৱেশ কৰি ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে এতিয়া তাণ্ডৱ সৃষ্টি কৰিছে, হাহাকাৰময় পৰিৱেশ সৃষ্টি হৈছে, ঘৰ দুৱাৰী এৰি নিৰাপদ স্থানলৈ গতি কৰিছে। আৰু দেখা গৈছে এই যে আমি দেখুৱাম দৃশ্য, এয়া কলঙৰ পানী কিদৰে ওফন্দি উঠিছে। এই দৃশ্য দেখাটো আমি দুদিন পূৰ্বে আমি যি দৃশ্য দেখা যে কলং নিয়ন বৈ আছিলে কিছু কম হাৰত, কিন্তু এতিয়া তাতকৈ 4 গুণ হাৰত কিন্তু জলপৃষ্ঠ বৃদ্ধি পাইছে, আৰু কলঙৰে হুৰা হুৰে বৈছে পানী। পুৱাৰে পৰা পানী সোমাই আছে এই ভগ্ন মাথাউৰিৰে, আৰু ন ন কলংপৰীয়াৰ অঞ্চলৰ যি ন ন অঞ্চল প্লাবিত কৰিছে, পথ ৰাজপথ বুৰাই পেলাইছে। আৰু এনেদৰে দেখা গৈছে এই পথেৰে যাতায়াত অব্যাহত আছে। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এয়া শিলঘাট জখলামন্দা সংযোগী গ্ৰাম্য পথ, আৰু এই পথেৰে পানী পথেৰে নিগৰি আছে, পথৰ ওপৰেদি পানী বাগৰি আছে, আৰু ক্ৰমান্বয়ে জলস্তৰ বৃদ্ধি হৈ আছে। আৰু এই পথেৰে যাতায়াত অব্যাহত, বিভিন্নজন লোক এই পথেৰে অহা যোৱা কৰি আছে। ইয়াত দেখা গৈছে বহু লোক ইয়াত সময়ব্যত আছে, আমি কিছু লোকৰ মন্তব্যও ল'ম। দেখা গৈছে ইয়াত পানী ক্ৰমান্বয়ে বৃদ্ধি হৈছে, যে কি ক'বা 2017 চনতো বানপানী হৈছে, আজি আকৌ হৈছে। অঁ, এইটো আমাৰ গাফিলতি হৈছে, চৰকাৰৰ গাফিলতি, মানে ছুইচ গেটৰ নামত এইটো এটা ভুৱা হ'ল। আচলতে মানে দালাল চলিল, ঠিকাদাৰ এতিয়া ৰাজ আটাইলিকাত মানে বহি আছে, ৰাইজে এতিয়া কেনেকুৱা বিজ্ঞাটো ভুগিছে আমিহে গম পাইছোঁ এতিয়া। অঁ, নিশ্চয়কৈ তেওঁলোকে প্ৰকাশ কৰিছে বিভিন্নজনে যেন কেনেদৰে এতিয়া জীয়াটো ভুগিবলগীয়া হৈছে ইয়াৰ সাধাৰণ জনতা, ইয়াৰ আঁচুৰ বিষয়বাবে আছে কি ক'ব, পানী ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি বাগৰি আছে। নিলৰ্জ, ধিক্কাৰ জনাইছোঁ। আমি কালি ছাত্ৰ সন্থাৰ এটা দলে মাথাউৰিটো পৰিদৰ্শন কৰি অহাৰ পিছত জলসম্পদ বিভাগৰ ইঞ্জিনিয়াৰজনে দম্ভ মাৰি মাৰি কৈছে যে এই মাথাউৰিটো একো নহয়, লাজ পাইছোঁ, আজি ধিক্কাৰ জনাইছোঁ। এনেকুৱা মানুহক জলসম্পদ বিভাগৰ মন্ত্ৰীয়ে বৰ্খাস্ত কৰিব লাগে, তেওঁলোকক খেদি পঠিয়াব লাগে, আৰু তেওঁলোকক চাকৰিৰ পৰা নিলম্বন কৰিব লাগে। আৰু যিজন ৰাজীৱ আহমদ শইকীয়া নামৰ সেই ভণ্ড ঠিকাদাৰজন, 2 নম্বৰীকা মন্ত্ৰী আহিলে দৌৰি অহা সেই ঠিকাদাৰজন আজি ৰাইজৰ এই আৰ্তনাদৰ সময়ত, দুখৰ সময়ত তেওঁ আহি পাইছে নাই? তেওঁক ব্লেকলিষ্টেড কৰিব লাগে, আৰু সেই ঠিকাদাৰজনক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰাৰ আমি দাবী জনাইছোঁ। নিশ্চয়কৈ দেখ, আৰু যিহেতু ছাত্ৰ সন্থাৰ বিষয়বাবে দাবী জনাই আহিছে, তেওঁলোকে যোৱাকালিও যি হাতীমৰাৰ ছুইচ গেট পৰিদৰ্শন কৰিছিল আৰু বিষয়বাবীয়াক তেওঁলোকে জবাবদিহি কৰিছিল, কিন্তু তাৰপিছত তেওঁলোকৰ কাণষাৰ নাই যে নিম্নমানৰ কামৰ বাবে হাতীমৰা মাথাউৰি ভাগিলে আৰু ভগাৰ ফলত এনেদৰে দেখা গৈছে প্লাবিত হৈছে কলংপৰীয়া ৰাইজ, বানত বুৰ গৈছে। আৰু এই মুহূৰ্তত আমি দেখুৱাই আছোঁ শিলঘাট জখলামন্দা সংযোগী পথ, য'ত পথৰ ওপৰত এই মুহূৰ্তত বাগৰি আছে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানী।